নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল হাজৰিকাই PR গড ফাৰ্মৰ পৰা আজি আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আগবাঢ়িছোঁ। আজি ভিডিঅ'ত আপোনালোকে দেখা পাব আমাৰ ফাৰ্মৰ 2023 বৰ্ষৰ উপহাৰ হিচাপে যিকেইটা পোৱালি আমি পাইছোঁ বৰ্তমানলৈকে, সেই পোৱালিকেইটাৰ ফাৰ্ষ্ট টাইম ভিডিঅ' আপলোড কৰিছোঁ। চাওক সকলোৱে, কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। ভাল লাগিলে লাইক কৰিব আৰু নতুনসকলে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ, কিয়নো চেনেলৰ জৰিয়তে মই আপোনালোকক ছাগলী ফাৰ্মৰ বহুতো জানিবলগীয়া কথা জনাওঁ। আজিলৈ ইমানখিনিয়ে। ভিডিঅ'টো চাওক, ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব। থেংক ইউ।